আপোনাৰ নামটো? মোৰ কিৰণী ইছলামী বসুমতাৰী। ঘৰ? ঘৰ হেৰি মা বাবা হৰ গোপুৰত, মই হিমুলগুৰিত বিয়া হৈছো। মা আৰু বাবাক লৈ আহিছো। ইয়া মা হয় আৰু বাবা ন? কিমান দিন বহিব নোৱাৰে কৈছিলা? পাৰিছে কি মানুহ হয় আপোনালোকে? বড়ো মানুহ। বড়ো ভাষাত কওকচোন কি আপোনাৰ নামটো? আংনি মুঙা কিৰণী ইছলাৰী বসুমতাৰী। ঘৰ? নোৱা গহপুৰাও। আং হাবা যাদং শিমলগুৰিয়াও। আই আৰু আফাকো লাবদং। কি হৈছিলে আপোনাৰ দেউতা? আফায়া চুগাৰ প্ৰব্লেম, হাৰ্টনি প্ৰব্লেম আৰু ঢেৰ বেমাৰ, মানে শ্বিলঙাও লাংবাই, কেটলায়ো লাংবাই, হামাকৈ গুৱাহাটীয়াও লাংবাই। ओमफ्राय दा बेयाव जों खोनानानै लाना फैदों आरो आफाखौ। ओमफ्राय दिनै दस बोसोरसोनि उनाव दिनैसो फार्स्ट जिरायफेरदों गाहायाव। आजि प्रथम दस बोसोरत आजि प्रथम नहले तलत बहिब। তাৰপিছত একেবাৰে দুখীয়া হৈ গ'লো, মানে পইচা পাতি একদম নাইকিয়া হ'ল। মই যীশুক মানো, মোৰ হাজবেণ্ডে যীশু হেৰি খ্ৰীষ্টীয় হয়। ইয়াত আহিছে আগৰ বেলেগৰ সেই গাড়ী চলাই পেলাই, তাৰপিছত শুনি পেলাই বাবাক লৈ আহিছে। বাবাহঁতে নহয়, বাবাহঁতে নহয়, বাবাহঁতে হিন্দু। ঠিক আছে, ভাল পাইছে দেই। ঘৰুৱা কথা আছে, হ'ব এই ল'ৰা ছোৱালী।